এটা পুলিশের খেয়ে সংখ্যা বড়াবলে নিযুক্তি কেতিয়া কই হব? নিযুক্তিটো আমাৰ চলিয়ে আছে, নিযুক্তি প্ৰক্ৰিয়াটো মাজতে কোভিডৰ কাৰণে বন্ধ কৰি দিবলৈ গ'লে, ইলেকশ্যন কমিশ্যনে বন্ধ কৰিবলৈ গ'লে প্ৰথমতে, তাৰপিছত বন্ধ কৰি দিবলগীয়া হ'ল। এতিয়া আমাৰ নিযুক্তি প্ৰক্ৰিয়া ছেপ্টেম্বৰ 1 তাৰিখৰ পৰা আকৌ আৰম্ভ হ'ব, আৰু আমি চৰকাৰৰ ওচৰত আৰ্জি পেছ কৰিছোঁ, আমি গোটেইখিনি দি থৈছোঁ, কিন্তু এডিশ্যনেল মেন পাৱাৰৰ কাৰণে আৰু